এৰোমা অফ আছামিজ কিচেনত আপোনালোকক স্বাগতম জনাইছো মই আজি আপোনালোকক শুকান মাছৰ বৰ সুস্বাদু চাটনি এবিধৰ ৰেচিপি এটা দেখুৱাব লৈছোঁ আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো ভাল পাব তেতিয়া আহকচোন ভিডিঅ'টো চাওঁ ৰেচিপিটোৰ বাবে মই লৈছোঁ দুটা বিলাহী এটা কেপচিকাম চাৰিটা শুকান জলকীয়া ইয়াত আছে মানধনিয়া পাত নহৰু আদা জালুক কেঁচা জলকীয়া আৰু শুকান মাছ কেপচিকাম বিলাহী আৰু শুকান জলকীয়া কেইটা জুই পুৰি লাগিব মোৰ এই চেনেলটোত আমাৰ পৰম্পৰাগত বিভিন্ন ধৰণৰ সুস্বাদু ৰেচিপিৰ ভিডিঅ' আপোনালোকে চাবলৈ পাব এতিয়াও যদি আপোনালোকে মোৰ চেনেল এৰোমা অফ আছামিছ কিচানক ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবচোন আৰু লগতে কাষত থকা বেল একণটো টিপি দিব তেতিয়া মই পোষ্ট কৰা প্ৰতিটো ৰেচিপিৰ ন'টিফিকেশ্যন মই ভিডিঅ' পোষ্ট কৰাৰ লগে লগে আপোনালোকে পাই যাব এতিয়া কেৰাহীখন গেছত গৰম কৰি তাত প্ৰয়োজন মতে মিঠাতেল দি তেলখিনি গৰম হ'বলৈ দিব লাগিব তেল গৰম হ'লে তাত ধুই লোৱা শুকান মাছকেইটা দি প্ৰায় দুই মিনিটমান সময় ভাজিব লাগিব এতিয়া বাতি এটাত নমাই ঠাণ্ডা হ'বলৈ শুকান জলকীয়াৰ ঠাৰিকেইডাল আৰু কেপচিকাম বিলাহীৰ বাকলি এতিয়া মিক্সিৰ জাৰটোত কেপচিকাম শুকান জলকীয়া বিলাহী ভাজি লোৱা শুকান মাছখিনি দিব লাগিব আৰু লগতে তাত আদা নহৰু কেঁচা জলকীয়া জালুক মানধনিয়া পাত নিমখ আৰু সামান্য মিঠাতেল দি মিক্সিত পিচি ল'ব লাগিব কেপচিকাম আৰু বিলাহীৰ লগত প্ৰস্তুত কৰা শুকান মাছৰ সুস্বাদু চাটনি প্ৰস্তুত এই চাটনিবিধ খাবলৈ বৰ সোৱাদ হয় আপোনালোকেও কেতিয়াবা এনেদৰে প্ৰস্তুত কৰি খাই চাবচোন ফ্ৰিজত থৈ কেইবাদিনো এই চাটনিবিধ খাব পাৰিব প্ৰিয়দৰ্শক আপোনালোকৰ যদি মোৰ এই ৰেচিপিটো ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব এনেধৰণৰ সুস্বাদু ৰেচিপিৰ ভিডিঅ' লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ আজিলৈ আহোঁ ধন্যবাদ ৰেচিপিটোৰ বাবে কি কি উপকৰণ লোৱা হৈছে ইয়াতে মই লিখি দিছোঁ